এনেদৰে নাৰিকল যে কাটিব লাগে এটুকুৰা এটুকুৰাকৈ উলিয়াই পেলাই, ইমান টান। কিছুমানে বেয়া পোৱা কাম নহয় বাৰু, কিছুমানে বহুত সহজতে কৰি দিয়ে, কিন্তু কিছুমানে নোৱাৰে। বিশেষকৈ ময়ো নোৱাৰোঁ দেই। যোনসকলে নোৱাৰে তাৰ কাৰণে এইটো ট্ৰিক দিছোঁ এটা, কেনেদৰে মানে সহজতে এইখিনি ওলাব পাৰি আৰু নাৰিকলৰ বাকলিৰ পৰা। মই এটা বাচন লৈছোঁ, তাত অলপ পানী দিছোঁ। পানী দি গেছত উঠাই দিলোঁ, গেছটো জ্বলাই ৰাখিছোঁ মিডিয়াম ফ্লেমত। আৰু এখন ডাঙৰ চালনী লৈছোঁ, এই চালনীখনতে নাৰিকলখিনি অলপ অলপ ভাঙি দি দিছোঁ। ভাঙি দি তাতে দি দিলোঁ আৰু এখন ঢাকনা দি ঢাকি দিলোঁ। মই এটা গামলা দি লৈছোঁ। আৰু আপোনালোকৰ যদি এনেকুৱা চালনী নাই তেনেহ'লে আপোনালোকে চাউল ধোৱা খৰাহিটো পাৰিব। ফুটা ফুটা থকা যিকোনো এটা বস্তু দি মানে যিকোনো এটা বাচনেদিও পাৰিব। আৰু 10 মিনিট 15 মিনিট মই সেইখিনি গেছটো জ্বলাই ৰাখিলোঁ, ভাতখিনি যাতে মানে নাৰিকলখিনিত লাগে তেনেকৈ ৰাখিলোঁ। আৰু 10-15 মিনিটৰ পাছৰ যেতিয়া ঠাণ্ডা হ'ল, মই ঠাণ্ডা হ'লত লৈছোঁ, কিন্তু অলপমান গৰম গৰম হৈ থাকোঁতেই ল'ব, তেতিয়া বহুত সহজতে এৰাই যায়। মই একেবাৰে ঠাণ্ডা হ'লত লৈছোঁ যাতে হাতেৰে ধুনীয়াকৈ চুব পাৰি। আৰু এইখিনি দেখিছে মই কেনেদৰে মানে আঁতৰাই দিছোঁ বহুত সহজতে। আৰু চাওকচোন, মই এখন চুৰিৰে আঁতৰাইছোঁ। এখন চুৰি দি বহুত সোনকালে ধুনীয়াকৈ আঁতৰ হৈ যায়। অকণমানি চুৰিখনেদি মই ধুনীয়াকৈ আঁতৰাইছোঁ। চাবচোন আপোনালোকে লক্ষ্য কৰক, গোটেইটো মানে উঠি আহে একেবাৰে। আৰু অকণমান যদি গৰম হৈ থাকোঁতে যদি আপোনালোকে কৰে তেতিয়াহ'লে আৰু ভাল। মই একেবাৰে ঠাণ্ডা হ'লত কৰিছোঁ। আৰু কিছুমানে এইখিনি কাম নাৰিকলটো মানে বহুত ধুনীয়াকৈ সোনকালে গুচাই দিয়ে। আমাৰ সকামত যেনেকৈ কিছুমান দেউৰীয়ে ধৰক বহুত সোনকালে নাৰিকলখিনি গুচাব পাৰে, কিন্তু আমিবিলাকে নোৱাৰোঁ ন। আৰু তেওঁলোকৰ অভ্যাস আছে, আৰু কিছুমানে পাৰে কিন্তু কিছুমানে নোৱাৰে। মই নোৱাৰোঁ, আৰু সেইকাৰণে এইটো ট্ৰিক ব্যৱহাৰ কৰিছোঁ। আৰু ট্ৰিকটো কেনেকুৱা লাগিলে আপোনালোকে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব দেই। যদি ভাল লাগিলে লাইক কৰিব, আৰু ইউজফুল বুলি ভাবিলে আপোনালোকে শ্বেয়াৰ কৰি দিব। চাওক, মই ধুনীয়াকৈ গোটেইখিনি আঁতৰাই লৈছোঁ। আৰু কিছুমানে ক'লাটো, এই নাৰিকলৰ তলত লাগি থকা ক'লাটো খায়, কিছুমানে নাখায়। তাৰ পাছতে আপোনালোকে যেনেদৰে ব্যৱহাৰ কৰে আৰু নাৰিকলখিনি, ক'লাটো গুচাই ল'ব পাৰিব, গুচাই নলোৱাকৈও খাব পাৰে। তেনেদৰে বহুত সহজতে এৰাই যায়। আপোনালোকে এইটো ট্ৰিকটো এবাৰ ব্যৱহাৰ কৰি চাব, ইউজ কৰি চাব আপোনালোকে, আৰু কেনে পায় মোক জনাবলৈ নাপাহৰিব। এইখিনি মোৰ গোটেইখিনি অলমষ্ট হৈছে। আৰু মই সৰু চুৰিখনেই কৰিছোঁ, দেখিলেনে? এইখিনি ওলাই গ'ল, এইখিনি বাকলিখিনি, আৰু এইফালে এইখিনি নাৰিকলখিনি। ট্ৰিকটো কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব। ভাল লাগিলে লাইক কৰিব, কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব, আৰু ইউজফুল বুলি ভাবিলে শ্বেয়াৰ কৰিব। থেংক ইউ।